ভিয়েতনামত অনুষ্ঠিত এশিয়ান টাইকাণ্ডো চেম্পিয়নশ্বিপ 2014ত 73 কেজি মহিলাৰ শাখাত ইতিমধ্যে ব্ৰঞ্জৰ পদক অৰ্জন কৰি অসম তথা তেজপুৰলৈ গৌৰৱ কৰি আনিছে ৰৌদালী বৰুৱাই। আৰু ক্ষণিক সময়ৰ পূৰ্বে ৰৌদালী বৰুৱা আহি তেজপুৰ চিৰাজী স্বগৃহত তাত উপস্থিত হৈছে আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে স্থানীয় যি ক্ৰীড়াপ্ৰেমী লোকসকলে তেওঁক আদৰণি জনোৱা পৰিলক্ষিত হৈছে। আৰু আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে পৰিৱেশ আৰু ৰৌদালী বৰুৱা স্বৰ্গীয়তাই উপস্থিত হোৱা মাত্ৰকে বিধায়ক পিটিয়া চাবাও আহি তেওঁক আদৰণি জনাইছে। মই পুনতে ৰৌদালী কাষলৈকে আহিব বিচাৰিছোঁ, তোমাক পুনতে অভিনন্দন জনাইছোঁ। ধন্যবাদ, খুবেই ভাল লাগিছে, খুব ভাল লাগিছে ইমানখিনি সকলো আহি ইয়াতে ইমান এটা ৱেলকাম কৰিছে, সেইবাবে খুব ভাল লাগিছে, খুব আনন্দিত মই। ধন্যবাদ। আমি তেজপুৰীয়া ৰাইজ আজি আনন্দিত ৰৌদালী বৰুৱা ইতিমধ্যে ভিয়েতনামত খেলি আহি অসমৰ ভাৰতৰ সুনাম অৰ্জন কৰি আহিছে আৰু ৰৌদালীয়ে ইতিমধ্যে বহু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি জিলা পৰ্যায়ৰ পৰা ল'ৰালি গাঁও মানে সৰুকালৰ পৰা জিলা পৰ্যায়ৰ পৰা আৰম্ভ কৰি ৰাজ্যিক পৰ্যায়ৰ পৰা আৰম্ভ কৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে ৰাষ্ট্ৰীয় পৰ্যায়লৈকে বিভিন্ন সময়ত বিভিন্ন খেলত অংশগ্ৰহণ কৰি পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে তেওঁ ভিয়েটনামৰ পৰা এই পুৰস্কাৰ বুটলি আনিছে আৰু ইতিমধ্যে চাউথ ইষ্ট এছিয়া চেম্পিয়নশ্বিপ, তাৰপিছত ৱৰ্ল্ড চেম্পিয়নশ্বিপ, এছিয়ান গেমছ চেম্পিয়নশ্বিপ বিভিন্ন খেলৰ কাৰণে অংশগ্ৰহণ কৰিবৰ কাৰণে তেওঁ প্ৰিপেৰেশ্যন আৰম্ভ কৰিব আৰু ইতিমধ্যে তেওঁ এই কোচিং কৰি আছে চণ্ডীগড়ত আৰু চণ্ডীগড়ৰ পৰা তেওঁ খুব কম দিনৰ ভিতৰত বিৰতিৰ পিছতে আকৌ গৈ পেলাই কোচিং আৰম্ভ কৰিব আৰু কোচিং আৰম্ভ কৰি আশা কৰিছোঁ অসমৰ কাৰণে বহুত পুৰস্কাৰ কঢ়িয়াই আনক। আৰু অসম চৰকাৰলৈ মোৰ এটা অনুৰোধ থাকিব যে ৰৌদালী বৰুৱাৰ দৰে ছোৱালীজনীয়ে ইমান সুন্দৰ নাম কৰি আহিছে আৰু ভৱিষ্যত তেখেতক সুৰক্ষিত জীৱন সুৰক্ষিত কৰাৰ কাৰণে চৰকাৰে যি আমাৰ খেলুৱৈসকলৰ পদক্ষেপ লৈছে তাতো ৰৌদালীকো যেন সোমোৱাই লয় আৰু সোমোৱাই লৈ ৰৌদালীক সহায় সুবিধা আগবঢ়াই দিয়ে। নিশ্চিতভাৱে এই ক্ষেত্ৰত চৰকাৰৰ বিষয়টো দৃষ্টিগোচৰ কৰিছে বিধায়কগৰাকীয়ে, আমি পৰিৱেশটো দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি বা স্থানীয় লোক ৰৌদালী বৰুৱা আহি উপস্থিত হোৱাৰ পিছতেই স্বৰ্গীয়ত এই এনেদৰে এতিয়া শিকোৱা পৰিলক্ষিত হৈছে। মই যিহেতু পিতৃ মাতৃ আছে, মই পিতৃ কাষলৈকে পুনৰ আহিব বিচাৰিছোঁ, কি ক'ব? বৰ আনন্দিত, তাই কষ্ট কৰিছে, তাৰ ফল পাইছে, আৰু কষ্ট কৰক, আৰু আগলৈ আমাৰ দেশৰ কাৰণে আমাৰ অসমৰ কাৰণে গৌৰৱ কঢ়িয়াই আনক, এই মোৰ ক'ব লগা। ধন্যবাদ, তাই বহুত কষ্ট কৰে, আজি কষ্ট কৰি তাই এইখিনি পৰ্যায় পাইছে, কষ্ট কৰাৰ কাৰণে তাই এইখিনি পাবলৈ সক্ষম হৈছে, আৰু আগুৱাই যাওক, আৰু বহুত তাই আগবাঢ়িবলৈ আগুৱাবলৈ আছে, গতিকে আপোনালোকেও প্ৰাৰ্থনা কৰক, ৰাইজৰো আশীৰ্বাদ, ভগৱানৰ আশীৰ্বাদ কৰক। নিশ্চিতভাৱে আজি তেজপুৰবাসীয়ে গৌৰৱবোধ কৰিছে আৰু এনেদৰে এতিয়া ভিয়েতনামত যি অনুষ্ঠিত এছিয়ান টাইকাণ্ডো চেম্পিয়নশ্বিপ 2014ত মহিলাৰ যি 73 কেজি শাখা আছিল তাত তেওঁ ব্ৰঞ্জৰ পদক লাভ কৰি এই মুহূৰ্তত আহি তেওঁ স্বৰ্গীয়ত উপস্থিত হোৱা পৰিলক্ষিত হৈছে।